নতুন মিটো আপোনাক স্বাগতম জানাইছো। আজি যিখন গাড়ী আপোনাৰ কাৰণে লৈ আনিছো এইখন হৈছে টাটা ইন্ট্রা V10। গাড়ী গুৱাহাটীত আছে, মই এবাৰ পিছফালৰ পৰা আপোনাক দেখাই দিছো। চাওক পিছফালৰ গাড়ীখন এনেকুৱা দেখিবলৈ, লাহে লাহে মই আপোনাক আগলৈ লৈ যাম। এখন গাড়ী যিটো আপোনাৰ পেলোড ক্ষমতা হৈছে 1 টন, 1 টনৰ মাল আপোনাৰ ধুনীয়াকৈ লৈ যাব পাৰে আৰু হাইটেক বনোৱা আছে। আৰু পিছপিনে যদি যায় আপোনাৰ 5 ফুটৰ ওপৰত আছে, মানে 6 ফুটৰ তলত, 5 ফুটৰ তলত আছে এইখন আপোনাৰ বহলটো, যিটো উইথ কয়, আৰু দীঘলটো আপোনাৰ 8 ফুট 2 ইঞ্চি, মানে বলেৰ' পিকআপৰ সমান। তো এতিয়া আপোনাৰ টায়াৰ দুটা এবাৰ দেখাই দিছোঁ, এই দুটা টায়াৰ যি আছে আপোনাৰ সন্মুখত আছে। কি কাৰণে এখন গাড়ী অকশ্যনৰ পৰা কিনা গাড়ী, মালিকে অকশ্যনৰ পৰা যেতিয়া কিনিছে গাড়ীখন এইদৰে গাড়ীখন পাইছে, ঠিক আছে। যেতিয়া ফাইনেন্সৰ পৰা গাড়ী কিনা যায় যেনেকৈ আছে সেনেকৈ কিনিব লাগে। এতিয়া আপোনালোকে সুধি ইয়াৰ পৰা যেতিয়া গাড়ীখন দাদা তাৰ বেয়া আছে আপুনি বদলাই দিয়ক, সেইটো ইয়াত ক'ব পাৰে, কিন্তু আমি যেতিয়া কিনো অকশ্যনৰ পৰা তেতিয়া এইটো কিনিব ক'ব নোৱাৰোঁ। এইটো পিছৰ টায়াৰটো ডেফৰ প্ৰভিজন আছে, ডেফ অইল B6 গাড়ী। এইটো আপোনাৰ ফ্ৰণ্ট টায়াৰ চাব পাৰে, আৰু এইপিনে যদি ফ্ৰণ্ট চাইডটো চাওক, ফ্ৰণ্ট চাইডটো ঠিকে আছে আপোনাৰ। আপোনাৰ চাওক উইলচিল, ৱাইপাৰ, V10ৰ বেজিং, লাইট চাওক, গোটেই বঢ়িয়া চলিড হৈ আছে। টাটাৰ লগো ধুনীয়াকৈ 20 কিলোমিটাৰ 21 কিলোমিটাৰ মাইলেজ দিয়ে। নতুনৰ যদি আপুনি গাড়ীখন কিনিব যায় মোটামুটি আপোনাৰ ধৰক 7-8 লাখ টকা পৰে। এতিয়া B6 ফেজটো আহিল আৰু হয়তো দাম বাঢ়ি গৈছে, কিন্তু এইখন আমি অতি কম টকাতে আপোনালোকক দিম। সেইটো মই দামটো কৈ আছোঁ বাৰু। এইটো হৈছে গোটেই ফ্ৰণ্টটো এনেকুৱা ধৰণৰ। এতিয়া আপোনাৰ ইণ্টেৰিয়ৰটো দেখাই দিওঁ। ইণ্টেৰিয়ৰ যি আছে আপোনাৰ সমগ্ৰতে আছে, কোনো AC, কোনো পাৱাৰ উইণ্ড', কোনো ছাউণ্ড ছিষ্টেম, মিউজিক ছিষ্টেম নাই। যেনেকৈ আছে সেনেকৈ গাড়ীখন লোৱা হৈছে। এইখন হৈছে আপোনাৰ ভিতৰৰ পিনে এইদৰে গাড়ী, 20ৰ মোটামুটি 20 মান ধৰি ৰাখক আপুনি মাইলেজটো। তো এইখন এইটো হৈছে আপুনি গোটেই গাড়ীটো আপোনাৰ দেখুৱাই দিলোঁ। এতিয়া ইয়াৰ পেপাৰ কণ্ডিশ্যনটো চাওক, পেপাৰ চাওক, মোটামুটি আপোনাৰ ফেল হৈ আছে, গোটেইখিনি ফেল। অনাৰ সেইটো আপোনাৰ আপডেট কৰাই দিব, তাৰবাবে আপুনি কোনো চিন্তা কৰিব নালাগে। এতিয়া দামটো যিটো ৰখা হৈছে মাত্ৰ 4,21,000 টকা, মানে আধা দামত গাড়ীখন আপোনালোকে পাব। ফাইনেন্সৰ সুবিধা আছে, গোটেইখিনি আপোনালোকে সুবিধা পাব। এতিয়া মোটামুটি 1.5 লাখ টকামান যদি DP দিয়ে আপোনালোকে গাড়ীখন আপোনালোকে আমি প্ৰচেছ কৰিব পাৰোঁ, আপোনালোকে পায়ে যাব, সেইটো কথা মই নকওঁ। বহুত ইউটিউবাৰে কি কয় আপোনালোকে 1.5 লাখ টকা দিয়ে গাড়ীখন লৈ যাওক, সেইটো মই কথা নকওঁ। কিন্তু ইয়াত বহুত বস্তু আহে ফাইনেন্সত, আপোনাৰ চিভিল চাব, আপোনাৰ ঘৰ চাব, আপোনাৰ ইনকাম চাব, গোটেইখিনি চোৱাৰ পিছতে যদি ফাইনেন্স কোম্পানী দেখে যে আপোনাক টকা ধাৰে দিব পাৰে তেতিয়াহে গাড়ীখন আপুনি পাব, ঠিক আছে। তো ইয়াৰ আকৌ এবাৰ কৈ দিওঁ, 4,21,000 টকা, 2021 ডিচেম্বৰ গাড়ী, গুৱাহাটী অসমত আছে। তো ইয়াৰ লগে লগে আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই।